হৰি ভকতৰ নানাগ নকল্প কৰো ৰাম বিনাই নাই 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 আমাৰ পৰম পুৰু ৰাম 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 হৰি ৰাম ৰাম তু ভাগৱত সাত তাহাৰ উত্তম ফল হৰি ৰাম মাত্ৰ ৰাম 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 হৰি ৰাম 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 আমি ইয়াতে যিহেতু সত্ৰাধিকাৰসকলৰ সৈতে আছো আমাৰ অসমৰ প্ৰতিনিধিসকলৰ সৈতে আছো আমি পুৰুষোত্তম শ্ৰীৰামৰ কথা মই আপোনাৰ পৰা অকণমান আৰম্ভ কৰোঁ পুৰুষোত্তম শ্ৰীৰামৰ কথা আমি যেতিয়া কওঁ আমি ৰাম ৰাজ্যৰ কথা আমি কওঁ আজিৰ তাৰিখত সেই ৰাম ৰাজ্য আমি কি কৰিব লাগে ৰাম ৰাজ্যৰ কথা যিহেতু আমি কৈ আছো বা কালি ৰামলালাৰ প্ৰতিষ্ঠা সেই সেই অকণমান আমাৰ সমাজৰ দিশকেইখনৰ দিশৰ কথা যদি আপুনি অকণমান বহলাই কয় আচলতে মই সংগীতৰ মানুহ মই ভাবি আছোঁ মই সংগীতৰ মাজেদি কথাখিনি উপস্থাপন কৰিম আমাৰ অসমীয়া সমাজত জনসমাজত ৰামৰ নাম অন্তৰত বহি আছে আৰু মহাপুৰুষ শংকৰদেৱেও দেৱদেৱেও অসমৰ সমাজ ব্যৱস্থাত সংস্কাৰ কৰি অসমক এটা বেলেগ গতি দি থৈছে মহাপুৰুষ গুৰুজনায়ো ৰামৰ নাম কেনেকৈ হৃদয়ত ল'ব লাগে হৃদয়ৰ মাজেদি কেনেকৈ সাধনা লব্ধ হ'ব লাগে তাত আমাক শংকৰ গুৰুজনাই উপদেশ দি কৈছে দি গৈছে যেনেকৈ মহাপুৰুষ গুৰুজনাই কীৰ্তন পুথিত লিখি গৈ কীৰ্তনত আমাক শিকাই থৈ গৈছে স্বামীৰা নেৰ স্বৰণ তোমাৰ স্বামীৰাম নেৰ আন তাৰ তেনেকৈ আমাৰ অসমৰ বিবাহ যেতিয়া হয় যেতিয়া কইনাগৰাকী সাজি পাৰি থয় সেই সময়ত আয়তীসকলে কইনাগৰাকীক কয় মাৰাৰ অলংকাৰ থোঁৱা কাটি কৰি ঐ ৰাম দেউতাৰ অলংকাৰ থে ৰামে দি পঠাইছে সুবৰ্ণয় অলংকাৰ ঐ ৰাম হাতে জোৰে কৰি লওঁ আহে আমি সৰুতে মই নিজে নৃত্যৰ অভিনয় কৰোঁ তাতে আমাক শিকাইছিলে সীতাই মানে যেতিয়া ৰামচন্দ্ৰ বনলৈ যাবলৈ ওলাইছে সেই সময়ত সীতাই ৰামচন্দ্ৰক অনুৰোধ কৰিছে ময়ো বনে যাওঁ স্বামীহে স্বামী নকৰা নৈ ৰাস তোমাৰ লগতে স্বামী খাটো বন বাসহে ময়ো বনে যাওঁ স্বামীহে ওপৰে সু ৰুতাপলে তপুত বালি কিদৰে চলিবা সীতা সুকুমল খৰিহে ময়ো বনে যাওঁ মুৰবী আছে মই তেখেতৰ ওচৰলৈ অকণমান যাবলৈ যত্ন কৰিম মই আপোনাৰ ওচৰলৈ অকণমান আহিছো ৰামে আমাক ইয়াত আমি যি আলোচনা কৰি আছো যে ৰামে আমাক কি ধৰণে শ্ৰীৰামে আমাক কি ধৰণে আমাৰ সমাজখনক একগোট কৰাৰ বাৰ্তা দিছে প্ৰথমতে মই নিউজ এইটিন অসমক ধন্যবাদ জ্ঞাপন কৰিছো যে মোক ক'বৰ কাৰণে সুযোগ দিয়াৰ বাবে আৰু এই অযোধ্যাৰ ৰাম জন্মভূমিৰ যি নিৰ্মিত পুৰুষোত্তম ৰামৰ মূৰ্তিটোৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব ইয়াত যে ৰামে আমাক কি বাৰ্তা দিব আমাৰ জনসাধাৰণৰ বাবে তাত ইয়াতে আমি স্বচকৰে দেখিবলৈ পাইছোঁ যে এই মহামিলন তীৰ্থ ক্ষেত্ৰত যি আধ্যাত্মিকতাৰ এটা জ্যোতিপুঞ্জ শক্তিপুঞ্জ ইয়াত যেনেকৈ গোট খাইছেহি প্ৰতিটো পন্থৰ সৌৰ শক্ত গানপত্য বৈষ্ণৱ সকলো পন্থৰেই ধৰ্মগুৰুসকল ইয়াৰ দ্বাৰা যি প্ৰতিটো পন্থৰ প্ৰতিটো সাধু সত সন্ত সন্য়াসীসকলৰ মাজত ভেদভাৱবিহীন ভাৱত যিটোৱে নেকি ইয়াত মহামিলন ভাতৃত্ববোধ দেখুৱাইছে ইয়ে গোটেই বিশ্বত বিশ্বমানৱৰ মাজত ভাতৃটো বোধৰ বান্ধোনটো সুদৃঢ় কৰাৰ পথ ৰামৰ দ্বাৰাই দৰ্শন কৰা হৈছে দেখুওৱা হৈছে আৰু অনাগত সময়ত এয়াই নিশ্চয় আমি ৰাম ৰাজ্য তেনেকৈ আমি দেখিবলৈ পাম কৰিব পাৰোঁ বীৰবল সত্ৰৰ ধন্যবাদ বীৰবল সত্ৰৰ সত্ৰাধিকাৰ আমাৰ সৈতে আছে মই আপোনাৰ ওচৰলৈ যাবলৈ নিশ্চয়কৈ সক্ষম হ'ম ৰাম ৰাজ্যৰ কল্পনা যেতিয়া আমি কৰো আৰু আজিৰ তাৰিখত আমি এই এই ক্ষণখিনিত বাইছ জানুৱাৰী প্ৰাণ প্ৰতিষ্ঠাৰ এইখিনি মুহূৰ্তত আপোনাৰ মনত অহা কথাখিনি সাকাৰ আৰু নিৰাকাৰৰ দুইটাৰ মাজত আমাক ৰামক দেখুৱাই গৈছে এটা অন্ত মূৰ্তি শূন্য কেনেমতে চিন্তি বাহা ৰাম বুলি শুদ্ধ কৰা মন ইমান ধুনীয়া যেনে কৃষ্ণ না ৰাম না বিষ্ণু না দশৱতাৰৰ মাজত কেৱল এজন ৰামকহে চিন্তিবলৈ কৈছে আৰু ৰামৰ চিন্তা কৰিলেহে মন আত্মা শুদ্ধ হ'ব আৰু সহজে মুক্তি লাভ কৰিব পাৰিব বুলি গুৰুজনাই সুগম পথ আমাক দেখুৱাই দিছে সেই মৰ্মে আমি ৰাম ৰাজ্য হোৱাটো কামনা কৰোঁ ৰামৰ প্ৰতিষ্ঠা হোৱাটো আমি কামনা কৰোঁ লগতে আমি গোটেই জীৱন ৰামশীলা পূজনৰ পৰা গংগা যাত্ৰা গংগা আনয়ন গৌগ্ৰাম যাত্ৰা ইত্যাদি কৰি অসমৰ ৰাইজক বা ভাৰতৰ ৰাইজক আমাৰ সাধু সন্ত মহন্তসকলে যিভাৱে জগাই তুলিছে তাৰে প্ৰমাণস্বৰূপে আজি আমি নথৈ আনন্দিত হৈছোঁ যে আমিও ইমানখিনি কৰাৰ পাছত আমি আজি ভাগ ল'বলৈ পাইছোঁ ভাৰতবাসী সকলোকে আমি আমার ভাল পড়া শুভ কামনা কামনা करू আৰু সকলোৰ যাতে মঙ্গল হওক এই আ আধ্যাত্মিক জাগৰণৰ এটা সৃষ্টি কৰিছে নহয় জানো এই আজিৰ এই অনুষ্ঠানক নিয়ে বা এই সময়ক নিয়ে কি কয় আপুনি রাম মন্দিৰত ইয়াত ৰামৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব হয় আৰু এই ক্ষেত্ৰত আমি কবলৈ গলে ৰামী যি আমাক আদৰক দেখুৱাই থৈ গৈছিল তেওঁ পিতৃবাক্য ৰক্ষাৰ কাৰণে নিজৰ ৰাজসিংহখন ইয়াত কৰিছিল বনবাস খাতিছিল সেই ত্যাগৰ আদৰ্শৰে আজি ভাৰতবাসীয়ে বা পৃথিৱীবাসীয়ে তেওঁৰ আদৰ্শক অনুসৰণ কৰিলে আমি ভাবোঁ ৰাম ৰাজ্য পুনৰ প্ৰতিষ্ঠা কৰক ৰাম মন্দিৰ আৰু আমাৰ অসমৰ প্ৰাসংগিকতা এই সন্দৰ্ভতে বা এই দিশেৰে আমি কথাখিনি পাতি গৈ আছোঁ আজি বাইছ জানুৱাৰী প্ৰাণ প্ৰতিষ্ঠাৰ ঠিক প্ৰাক মুহূৰ্তত আপুনি কি কয় এটা নিৱেষ আমাৰ অসম আৰু ৰাম এক নিবিড় সম্পৰ্ক আছে বুলি মই ক'ব বিচাৰোঁ কাৰণ সাহিত্যৰ ফালৰ পৰাও যদি চাওঁ গুৰুজনৰ ইতিমধ্যে গম পালে সকলোখিনিয়ে একেইমতেৰে আমি অনুষ্ঠিত জাতি জনগোষ্ঠীসমূহৰ আধ্যাত্মিক গুৰুসকলে সেই একেই কথাই কৈছে গতিকে মই যে এটা নিবিড় সম্পৰ্ক আছে আৰু মই আশা কৰিম আমি সকলো যিহেতু ৰামৰ অনুষ্ঠানটো আহি অনুষ্ঠিত হৈছোঁ আৰু লগতে আমি এটা আজি কিন্তু আহ্বান কৰিম অসমবাসীৰ হৈ এটা আহ্বান আছে কাৰণ আমাৰ অসমৰ যিহেতু কৃষ্ণৰ মানে শহুৰৰ ঘৰ বুলি আমি ভাবোঁ যিহেতু শদিয়াক আমি ৰুক্মিনীৰ ঘৰ বুলি ভাবোঁ গতিকে আমি তাক যাতে জাগৃত কৰি তাকে এক নতুন ৰূপত আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ আৰু তাৰ লগে লগে যাতে অযোধ্যাক যেনেকৈ ব্ৰভ্য অনুষ্ঠান হৈছে আৰু মথুৰাও যাতে আমাক লাগে মথুৰাও আমাৰ এনেধৰণে আনন্দময় পৰিৱেশে যাতে আমি মথুৰাও যিহেতু কৃষ্ণৰ জন্ম আমি সকলোৱে ইয়াত আজি উপস্থিত থকা অসমৰ প্ৰায়খিনি সত্ৰৰ সতাধিকাৰ বা কৃষ্ণময় কাৰণ শংকৰ গুৰুজনৰ আদৰ্শৰে অনুপ্ৰাণিত কৃষ্ণ সংস্কৃতিত আমি জাগৃত গতিকে ৰামৰ লগে লগে আমি কৃষ্ণকো কিন্তু বিচাৰিছোঁ মথুৰাকো আমাক জাগৃত লাগে আৰু অসমৰ শদিয়াত যি ৰুক্মিনীৰ ঘৰ বুলি আমাৰ এটা বিশ্বাস আছে আজিও তাৰ জনসমাজত এটা কথিত ৰূপত চলি আছে গতিকে মই সেইকাৰণে ভাবোঁ প্ৰতিষ্ঠিত হওক আৰু আধ্যাত্মিক মানে এটা পৰ্যটন ক্ষেত্ৰ হিচাপেও কাৰণ ৰুক্ষ্মিনীৰ ঘৰখন গাঁওখন যদি আমি উলিয়াই ল'ব পাৰোঁ তেতিয়াহ'লে এইটো এটা আমাৰ কাৰণে সুন্দৰ ব্যৱস্থা হ'ব গতিকে মই ভাবোঁ কৃষ্ণ আমাৰ অসমৰ জোঁৱাই বুলি কৈ যিটো আমাৰ এটা সগৌৰৱ আছে আগৰ পৰাই আমাৰ আজিও শদিয়াৰ মাতৃসকলৰ মাজত এটা কথিত ৰূপত চলি আছে গতিকে মই তাক এক সুন্দৰ ৰূপত পৰ্যবেক্ষণ কৰি প্ৰয়োজন হ'লে গৱেষণা কৰি তাক এটা সুন্দৰ ৰূপত প্ৰতিষ্ঠা কৰক আৰু লগে লগে আজি আমি ৰামৰ এই উৎসৱত লগে লগে আমি লগে লগে তাৰ পাছতেই যাতে আমি কৃষ্ণৰ জন্ম সেইকাৰণে আমাৰ প্ৰায়খিনিৰে এটা পৰিকল্পনা আছে যাতে আমাৰ ইয়াৰ পিছত আৰু তাৰ লগে লগে মাজুলী বৰদোৱা বৰপেটা বা বিভিন্ন আধ্যাত্মিক অনুষ্ঠানসমূহ যাতে আমি সুন্দৰ ৰূপত প্ৰতিষ্ঠা কৰিব পাৰোঁ আধ্যাত্মিক পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰ কৰিব পাৰোঁ আজি আমি নিজেই অনুভৱ যে ইয়াত অৰ্থনীতিও দিশ জড়িত হৈ আছে অৰ্থনৈতিকভাৱেও যথেষ্ট আগুৱাই যোৱাৰ সক্ষম হ'ব পাৰে এই আধ্যাত্মিক পৰ্যটন ক্ষেত্ৰকে যদি আমি উন্নত পথলৈ আগুৱাই লৈ যাব পাৰোঁ এই ক্ষেত্ৰত মই ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে আৰু লগতে অসমৰ মুখ্যমন্ত্ৰীকো আহ্বান জনাম যাতে এই ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ নিশ্চয় নিশ্চয় আপুনি খুব গুৰুত্বপূৰ্ণ কথা এটা উল্লেখ কৰিছে মই অকণমান অকণমান যদি মোক আৰু সময় সময় দিয়ে মই এইফালে আহিম এই ধৰণৰ যি এটা পৰিৱেশ আমি বিভিন্ন ঠাইত আমি বিভিন্ন ঠাইৰ আমি ধৰ্মগুৰুসকলক লগ পাইছোঁ আমি অসমতো তেনেকুৱা কিবা বিশেষ এটা চিন্তা চৰ্চা পৰিকল্পনা কৰিব পাৰোঁ নেকি আধ্যাত্মিক অনুষ্ঠান এটা নিশ্চয় কৰিব পাৰোঁ আমি সেই উদযোগতে আপোনালোকৰ নিউজৰ দ্বাৰা আমি গোটেই চৰকাৰকো আমাৰ ভাৰত চৰকাৰ আৰু অসম চৰকাৰকো অনুৰোধ জনাইছোঁ উপৰোক্তসকলৰ গুৰুসকলৰ লগতে আমিও আহ্বান জনাইছোঁ যাতে অসমৰ যিবিলাক সত্ৰ নামঘৰবিলাকো আটকদিনীয়া কৰি পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তুলিবৰ কাৰণে আমি অনুৰোধ জনাই সেৱা ধৰা হৈছে আৰু লগতে আমাৰ ৰামৰ যিটো পথি প্ৰচেষ্টা যে ৰাম ৰাম যেতিয়া মাধৱদেৱ গুৰুজনাই এটি নাম গোষা লিখিছে যে ৰাম কৃষ্ণ নাম ভক তৰণৱ নিধি কলি যোগে বেকথ কৰিলা কোনবিধি ধন্য ধন্য কলি ললো কৰমহা বাস সৰ্বধৰ্ম তেলী ৰাম নাম ভৈ লায়াস সেই গোষাৰ দ্বাৰা আমি বুজিব পাৰিছোঁ আমাৰ অসমতো ৰামৰ লগৰ অতি ঘনিষ্ঠ পূৰ্বপুৰুষৰ পৰা আছে বুলি আমি ধৰোঁ গতিকে আমি যমর বিষয়ে কিছু বিরূপ মন্তব্য করেছে সেইবিল আমি বড় রূপ লাগিয়েছে গতি ইয়ারপরে আমি অনুরোধ জনা যাতে রামর বিষয়ে আমার যাক সত্রগুক যাতে কোনো বিরূপ মন্তব্য নকরে রামে আমার প্রাণ বলে আমি ভাবিছ শাস্ত্রবিদ আছে গতি আমি বিরূপ মন্তব্য নকরি যাতে রামক প্রতিষ্ঠা করা সকলোৱে অসায় সহযোগ কৰক তাৰ বাবে আমি অনুৰোধ জনাইছে ধৰ্মই যেন বিগ্ৰহৰ ৰূপ লৈছে শ্ৰীৰামৰ ক্ষেত্ৰত এইখিনি কথা কোৱা হয় আৰু ইয়াত ধৰ্মৰ কথা আৰু আধ্যাত্মিকতাৰ কথা আমি বহুখিনি আমি আমি পাতিলোঁ মই আপোনাক আপোনাৰ আপুনি আমি তেখেতমাত্ৰতে আপুনি আহি পাইছে আহি পাই যি পৰিৱেশ দেখিলো সুন্দৰ পৰিৱেশ ৰামৰ কাইলৈ যি প্ৰতিষ্ঠা হ'ব আৰু তথা ভাৰতবৰ্ষ নালাগে পৃথিৱীতে এটা শান্তি হ'ব সম্প্ৰীতি হোৱা আৰু ইয়াৰ জৰিয়তে আমাৰ সকলোৰে মাজত সমন্বয় ভাৱ জাগি উঠিব তাৰে কামনা কৰিছোঁ আহি পাই আনন্দিত হৈছোঁ আৰু সকলোকে দৰ্শন পাম আৰু কাইলৈ মহান অনুষ্ঠানত অংশগ্ৰহণ কৰি ভাল লাগিব নিশ্চয় ইয়াই আচলতে পৰিৱেশ আৰু বেয়া চাৰিওফালে আধ্যাত্মিকতাৰ এটা পৰিৱেশ ৰাম্য এটা পৰিৱেশ বুলি হয়তো আমি নিশ্চয় ক'ব পাৰোঁ